অসমৰ লাখ লাখ মহিলাৰ বাবে ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ সরকারে লৈ আহিছে ডাঙৰ এক ঘোষণা। প্ৰতিগৰাকী মহিলাই লাভ কৰিব 10,000 টকাকৈ, 1,000 2,000 নহয়, 10,000 টকাকৈ লাভ কৰিব প্ৰতিগৰাকী মহিলাই। লগতে অৰুণোদয় আঁচনিৰ ধন পাব, লগতে স্বাস্থ্যখণ্ডত যথেষ্ট প্ৰগতিৰ কথা উল্লেখ কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই, বহুকেইটা ঘোষণা কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই। কি কি আছে এই ঘোষণাত, মহিলাসকল যুৱক যুৱতীসকল কেনেদৰে লাভান্বিত হ'ব এই ঘোষণাৰ দ্বাৰা লৈ আহিছে সবিস্তাৰে। প্ৰতিগৰাকী মহিলাকে 10,000কৈ টকা দিব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ চৰকাৰে। হিমন্ত চৰকাৰৰ ডাঙৰ ঘোষণা, প্ৰতিগৰাকী মহিলাই লাভ কৰিব 10,000 টকাকৈ। বেংক একাউণ্ট যোগে চৰকাৰে আগবঢ়াব এই ধন। যিসকলৰ বেংক একাউণ্ট নাই তেওঁলোকে বেংক একাউণ্ট এতিয়াই খুলি লওক, কাৰণ বেংক একাউণ্টৰ জৰিয়তে এই ধন লাভ কৰিব মহিলাসকলে। ক্ষুদ্ৰ উদ্যোগ, কৃষি উদ্যোগ গঢ়ি তোলাৰ বাবে দিয়া হ'ব এই ধন। পুনৰ কৈছোঁ, ক্ষুদ্ৰ উদ্যোগ, কৃষি উদ্যোগ গঢ়ি তোলাৰ বাবে এই ধন প্ৰদান কৰা হ'ব মহিলাসকলক। প্ৰথম পৰ্যায়ত চৰকাৰে দিব 10,000 টকা, 10,000 টকা প্ৰথম পৰ্যায়ত ফাৰ্ষ্ট মহিলাসকলে 10,000 টকা লাভ কৰিব, তাৰপিছত আকৌ পাব। যুৱকসকলকো আত্মসংস্থাপনৰ বাবে চৰকাৰে দিব পুঁজি। এইবাৰ হ'ব মহিলাসকলৰ, পিছত যুৱকসকলৰ কথা লৈ, যুৱকসকলক স্বনিৰ্ভৰশীল হ'বৰ বাবে, আত্মনিৰ্ভৰশীল হ'বৰ বাবে পুঁজি আগবঢ়াব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ চৰকাৰে। আত্মসংস্থাপনৰ বাবে বিশেষ আঁচনি চৰকাৰে বিশেষ আঁচনি গ্ৰহণ কৰিছে। 1,00,000 ল'ৰা ছোৱালীক 2,00,000কৈ আৰ্থিক সাহাৰ্য দিব। 1,00,000 ল'ৰা ছোৱালীক 2,00,000কৈ আৰ্থিক সাহাৰ্য প্ৰদান কৰা হ'ব, যাতে আত্মনিৰ্ভৰশীল হ'ব পাৰে এইসকল যুৱক যুৱতী। কোনো ঋণ বা গ্যারেন্টি নোহাকৈ এই ধন লাভ করব অসমৰ যুবক যুবতীসকলে। অসমৰ যুবক যুবতীসকলৰ বাবে অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাৰ চৰকাৰে লৈছে এই ডাঙৰ এক পদক্ষেপ, যাতে তেওঁলোকে একো একোটা ব্যৱসায় গঢ়ি তুলিব পাৰে, ব্যৱসায় কৰি যাতে তেওঁলোকে স্বনিৰ্ভৰশীল হ'ব পাৰে, আত্মনিৰ্ভৰশীল হ'ব পাৰে, তাৰ বাবে এই বিশেষ আঁচনি। অসমৰ যুৱক যুৱতী আই মাতৃসকলক কৰ্মমুখী কৰি তোলাৰ প্ৰয়াস কৰিছে বৰ্তমানৰ চৰকাৰখনে। এই বিশেষ প্ৰয়াস লৈছে। লগতে 20,00,000ৰ পৰা 27,00,000লৈ বৃদ্ধি হ'ব অৰুণোদয় আঁচনি। অৰ্থাৎ অৰুণোদয় আঁচনিত এতিয়া আৰু বহু মহিলাৰ নাম সংযোজিত হ'ব। কেৱল মহিলাসকলেই নহয়, দিব্যাংগসকলকো অৰুণোদয় আঁচনিৰ ভিতৰত অন্তৰ্ভুক্ত কৰা হ'ব। অহা বছৰ 27,00,000ৰ পৰা 35,00,000 মহিলাক দিয়া হ'ব অৰুণোদয় আঁচনিৰ ধন। গতিকে অৰুণোদয় আঁচনিৰ ধন লাভ কৰা এইসকল মহিলাই সৃষ্টি কৰিব ইতিহাস। যিসকলৰ ৰেচন কাৰ্ড নাই তেওঁলোকে ৰেচন কাৰ্ড দিব চৰকাৰে, ডাঙৰ কথা। যিসকলৰ ৰেচন কাৰ্ড নাই তেওঁলোকক চৰকাৰে ৰেচন কাৰ্ড দিব, কাৰণ ৰেচন কাৰ্ডৰ পৰা কি কি সুবিধা লাভ কৰিব, 10 মে'ৰ পৰা যাৰ ঘৰত ৰেচন কাৰ্ড আছে তেওঁলোকে বিশেষ সুবিধা লাভ কৰিব। মনত ৰাখিব, 10 মে'ৰ পৰা সেইসকলে বিশেষ সুবিধা লাভ কৰিব যাৰ ঘৰত ৰেচন কাৰ্ড আছে। ৰেচন কাৰ্ড দেখুৱালে পাব 5,00,000 টকাৰ বিনামূলীয়া স্বাস্থ্য সেৱা। 5,00,000 টকা পৰ্যন্ত বিনামূলীয়া স্বাস্থ্য সেৱা লাভ কৰিব, তাকো প্ৰাইভেট হস্পিটেলতো লাভ কৰিব এই সেৱা। গতিকে কোনো ধৰণৰ চিন্তাৰ কাৰণ নাই, এতিয়াৰ পৰা ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ৰ ক্ষেত্ৰতো প্ৰযোজ্য হ'ব এই নিয়ম। গতিকে বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই অসমৰ মহিলাসকলৰ বাবে, যুৱকসকলৰ বাবে, বৃদ্ধসকলৰ বাবে, ৰোগীয়াসকলৰ বাবে, সকলোৰে বাবে কিবা নহয় কিবা এটা কৰা দেখিবলৈ পোৱা গৈছে। আৰু প্ৰত্যেকৰ বাবে বিশেষ বিশেষ আঁচনি আনিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই, আৰু 7টা বিশেষ ঘোষণা কৰিছে। এই 7টা ঘোষণাৰ ভিতৰত মহিলাসকল অন্তৰ্ভুক্ত হৈ আছে, অৰুণোদয় আঁচনিৰ ধন অন্তৰ্ভুক্ত হৈ আছে, মহিলাসকলক 10,000কৈ টকা প্ৰদান কৰা হ'ব এই কথা অন্তৰ্ভুক্ত হৈ আছে। স্বাস্থ্যখণ্ডত প্ৰতিগৰাকী ৰোগীয়ে যাতে চিকিৎসা লাভ কৰিব পাৰে, 5,00,000 টকা পৰ্যন্ত বিনামূলীয়া চিকিৎসা লাভ কৰিব পাৰে তাৰ কথা উল্লেখ কৰা হৈছে। লগতে নিবনুৱা যুৱক যুৱতীসকলক স্বনিৰ্ভৰশীল বা আত্মনিৰ্ভৰশীল হ'বৰ বাবে 2,00,000 টকা পৰ্যন্ত দিয়া হ'ব এই কথা উল্লেখ আছে। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কি কি ঘোষণা কৰিছে, এই 7 ঘোষণা এবাৰ তেওঁৰ মুখে শুনি লওঁ আহক। এইবাৰ বাজেটত অসমৰ মহিলা আত্মসহায়ক গোটৰ 30,00,000 সদস্যক উদগনি জনাবৰ বাবে আমি এখন বিশেষ আৰ্থিক সাহায্যৰ আমি কথা বাজেটত উত্থাপন কৰিছোঁ। আমি অসমৰ এই 30,00,000 মহিলা আত্মসহায়ক গোটৰ লগত জড়িত প্ৰত্যেকগৰাকী মহিলাক তেওঁলোকে যাতে এটা ক্ষুদ্ৰ উদ্যোগ, কৃষিভিত্তিক ব্যৱসায় আৰম্ভ কৰিব পাৰে তাৰ বাবে প্ৰতিগৰাকী মহিলাকে আমি 10,000কৈ টকা দিয়াৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। এই আঁচনিৰ জৰিয়তে অসমৰ 30,00,000 মহিলা উপকৃত হ'ব, তেওঁলোকৰ বেংক একাউণ্টত চৰকাৰৰ পৰা পুঁজি যাব, আৰু তেওঁলোকে যদি ঘৰত নিজাকৈ এটা উদ্যোগ স্থাপন কৰিব পাৰে তেতিয়া গ্ৰুপ নহয় ব্যক্তিগতভাৱেও বেংকে লোন দিয়াৰ কাম আৰম্ভ কৰিব। এই গোটেই কামখিনি আৰম্ভ কৰাৰ বাবে
প্রথম পর্যায়ত আমি 10,000 টকার সিড মানি প্রতিগৰাকী মহিলার বাবে আমি আগবঢ়াই দিয়ার বাবে সিদ্ধান্ত লৈছো। তার লগে লগে অসমৰ যুবক সকলেও যাতে আত্মসংস্থাপনের পথ লব পারে তার বাবে এইবার বাজেটত আমার যুবক সকলের বাবেও আত্মসংস্থাপনের আমি একটা নতুন আসনি হাতত লৈছো। এইবার আমি বাজেটত ঘোষণা করছো যে অসমৰ 1,00,000 লড়া ছোৱালীক আমি ব্যাংকৰ পৰা কোনো লোন বা গ্যারেন্টি নোহাক 2,00,000 টাকাকৈ আমি আর্থিক সাহায্য আগবঢ়াম, যাতে তেখেতসকলে একো একোটা উদ্যোগ বা একো একোটা ব্যবসায় নিজৰ ঘৰখনত গঢ়ি তুলিব পাৰে। সরকারি চাকরিত স্বচ্ছতা অনার পিছত এইবার আমি অসমৰ যুবক যুবতীক বা অসমৰ আই মাতৃসকলক কর্মমুখী করে তোলার বাবে বিস্তৃত আসনি আমি হাতত লৈছো। শ্রদ্ধার রাইজ, আজি আমার সরকারখনের উদ্যোগত অসমৰ কৃষি অর্থনীতিক এক নতুন দিগন্তলৈ লৈ যোৱাৰ বাবে আমি প্রয়াস কৰিছো। যোৱা বছৰটোত আপোনালোকে জানি ভাল পাব যে অসমৰ বহু উদ্যোগী যুৱকে কৃষিক নিজৰ জীৱনৰ সংস্থাপনৰ পথ হিচাপে আকোৱালি লৈছে। অসমৰ ৰঙা ধানেই হওক বা অসমৰ মৌ উদ্যোগৰ ৰপ্তানিয়ে হওক বা অসমৰ ভূত জলকীয়াই হওক, এনেধরণে অসমৰ কৃষি অর্থনীতিক শক্তিশালী কৰিবৰ বাবে বহুতো স্বাবলম্বী যুৱকে খেতিৰ পথাৰলৈ আৰু এবাৰ ওলাই আহিছে। আৰু যোৱা বছৰটোত আমি অসমৰ পৰা অসমৰ বাহিৰলৈ 140 কোটি টকাৰ কৃষি সামগ্ৰী ৰপ্তানি কৰিবলৈ সক্ষম হৈছো। আমাৰ বহুতো যুৱকে কৃষিৰ জৰিয়তে জীৱিকাৰ সন্ধানৰ এক নতুন পথ মুকলি কৰিছে আৰু অসমৰ কৃষি অৰ্থনীতিত এক সচ্ছলতা লৈ আহিছে। অসমৰ গ্ৰাম্য অৰ্থনীতিত সহায় কৰাৰ বাবে অসম চৰকাৰে এইবাৰ আৰু এটা নতুন পদক্ষেপ হাতত লৈছে। সেয়া হ'ল হস্ততাঁত আৰু বস্ত্ৰ শিল্পক উদগনি জনোৱা। আমি দেখা পাওঁ যে আমাৰ অসমৰ বাপতিখাহন গামোচাখনো এসময়ত পলিয়েষ্টাৰত নিৰ্মাণ আৰম্ভ হৈছিল, মেচিনত নিৰ্মাণ আৰম্ভ হৈছিল। এইবাৰ আমি অসমত সিদ্ধান্ত লৈছো যে অসমৰ গামোচা অসমৰ আই মাতৃসকলে নিৰ্মাণ কৰিব, বাহিৰৰ পৰা অহা গামোচা আমি অসমত বিক্ৰী কৰিবলৈ নিদিওঁ। তাৰ ফলত আজি ৰাজ্য চৰকাৰে গামোচা ক্ৰয় কৰা আৰম্ভ কৰিছে আৰু যোৱা কালিলৈকে আমি 3,00,000 গামোচা ৰাজ্যৰ আই মাতৃসকলক ন্যায্য মূল্য দি কিনিবলৈ সক্ষম হৈছো। সমান্তৰালভাৱে এইবাৰ বহাগ বিহুত বাহিৰৰ গামোচা যিহেতু আমাৰ ৰাজ্যখনত নাথাকে, আমাৰ আই মাতৃসকলে তেওঁলোকৰ তাঁতশালত বোৱা গামোচা বজাৰত বিক্ৰী কৰিব পাৰিব, উপযুক্ত মূল্য পাব। মই এইবাৰ অসমৰ ৰাইজক আহ্বান জনাইছো যে আমাৰ অসমীয়া ৰাইজে, আমাৰ 60,00,000 অসমত পৰিয়াল আছে, সকলো ৰাইজে যাতে এইবাৰ বহাগ বিহুত এখনকৈ হলেও থলুৱা গামোচা ক্ৰয় কৰে, যাতে অসমৰ আই মাতৃসকলে অৰ্থনৈতিকভাৱে সকাহ পাব পাৰে। এই ধৰণে আমাৰ অসমৰ মেখেলা চাদৰো এসময়ত বাহিৰৰ পৰা অহা আৰম্ভ হৈছিল। এইবাৰ আমি সিদ্ধান্ত লৈছো যে গামোচাই হওক, আৰনাই হওক, মেখেলা চাদৰে হওক, অসমৰ বাহিৰৰ পৰা আহিব নোৱাৰিব। অসমৰ থলুৱা উদ্যোগত নিৰ্মাণ হোৱা গামোচা, আৰনাই আৰু মেখেলা চাদৰহে অসমত বিক্ৰী কৰিব পাৰিব। ইয়াৰ ফলত অসমৰ গ্ৰাম্য অৰ্থনীতিয়ে এটা নতুন জীৱন পাব। ইয়াৰ ফলত অসমৰ আই মাতৃসকলৰ উৎপাদন বৃদ্ধি হ'ব। অসমৰ বহু যুৱকে
গাহৰি আৰু ব্ৰয়লাৰ কুকুৰাৰ খেতি কৰে, তেওঁলোকেও যাতে ন্যায্য দাম পাব পাৰে। অসমত আমি বৰ্তমান বাহিৰৰ পৰা গাহৰি আৰু ব্ৰয়লাৰ কুকুৰা অনাও বন্ধ কৰিছোঁ, যাতে আমাৰ থলুৱা যুৱক যুৱতীসকলে গাহৰি আৰু ব্ৰয়লাৰ কুকুৰাৰ বিপৰীতে ন্যায্য মূল্য পাব পাৰে। শ্ৰদ্ধাৰ ৰাইজ, ভূমিৰ অধিকাৰৰ পৰা মিছন বসুন্ধৰাৰ পৰা ধান ক্ৰয়লৈকে আৰম্ভ কৰি গুদাম আৰু ধান মিললৈকে, গামোচা মেখেলা চাদৰৰ পৰা আমাৰ মহিলা আত্মসহায়ক গোটৰ সদস্যসকলৰ বাবে বিশাল আঁচনি, যুৱকসকলক আত্মনিৰ্ভৰশীল কৰাৰ প্ৰচেষ্টা, এই গোটেইবোৰেৰে আমি এখন নতুন অসমৰ বুনিয়াদ নিৰ্মাণ কৰিব খুজিছোঁ। আমাৰ ৰাজ্যখনে আজি দুৰন্ত গতিত প্ৰগতিৰ দুৱাৰমুখলৈ গতি কৰিছে। আজি আমাৰ বাজেটত এইবাৰ আমি ঘোষণা কৰিছোঁ যে আমাৰ মহিলাসকলৰ অৰুণোদয় আঁচনি 20 লাখৰ পৰা এই বছৰ আমি 27 লাখলৈ লৈ যাম, আৰু অহা বছৰ আমি 27 লাখৰ পৰা 35 লাখ মহিলাক আমি অৰুণোদয় আঁচনি দিয়াৰ কাম হাতত ল'ম। চৰকাৰ অহাৰ সময়ত অৰুণোদয় আঁচনি 830 টকা আছিল, এইবাৰ অৰুণোদয় আঁচনি 1250 টকালৈ বৃদ্ধি পাইছে, আৰু বছৰৰ শেষলৈকে অৰুণোদয় আঁচনি আমি 1400 টকালৈ লৈ যোৱাৰ বাবে ইতিমধ্যে আমি প্ৰস্তাৱ হাতত লৈছোঁ। শ্ৰদ্ধাৰ ৰাইজ, যিসকল লোকৰ ৰেচন কাৰ্ড নাই তেওঁলোকক আমি ৰেচন কাৰ্ড দিয়াৰ ব্যৱস্থা হাতত লৈছোঁ, আৰু এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে অহা 10 মে'ৰ পৰা যাৰ ঘৰতে ৰেচন কাৰ্ড থাকিব, সেই ৰেচন কাৰ্ডখন দেখুৱালে প্ৰাইভেট আৰু গভৰ্ণমেণ্ট হস্পিটেলত বছৰি 5 লাখ টকালৈকে বিনামূলীয়া স্বাস্থ্য সেৱাৰ সুবিধা পাব।